তোমাৰ বেক লৰেজু খাগৰা চুৰি বৰ বজাৰত জেলে তুমি মগ তিমিৰে চাংমা লাগত পে বাগন চিটু যা দেৰাঙামাতে তুমি চাংমা গাড়ী ফাই মাল চুৰি চিটুন খাগৰা চুৰি চাদি গাঙক তুম জেলে মানিক চুৰি চিটুন খাগৰা চুৰি খাগৰা চুৰি বৰ বজাৰত তুম দিগিনালা যা যায় কিন্তু চিঙে স্কোৱাৰত তুম মানৱেন্দ্ৰ নাৰায়ণ লাৰ্মাৰ মুক্তিবু তুম পানচুৰি মুকিয়ে যা যায় ইকিনি যুগত এই বেগ পত্তানিত চাংমা টিভিৰে গাড়ী লৈ বেৰে ফাৰে চাংমা আনি একনাৱলে হন গড়ৰ হুৰো গড়ত হাবি হেলে হয় কিন্তু মই হবাৰ চাংগে জুম্মনৰ জিনিচ জুম্মনি শিনি হেলে অল জুম্মৰ গাড়ীত জুম্মই বেৰাই আৰণ বাঙালৰ গাড়ীত বাঙালে চৰণ তারা জুম্মর গাড়ির কম উদন তুমি এহদানি মনত রাখিও তোমারে আশীর্বাদ। Lama kan dia. Dia mau berusaha.